আমাৰ সৈয়দ মালিক তেওঁ বুদ্ধিজীৱী কবি এজন আছিলে কিন্তু তেওঁ যিবিলাক কৈ গৈছে সেইবিলাকটো ইণ্টেলেকচুৱেল জিহাদ তেওঁলোকে চলাই গৈছিল সৈয়দ আব্দুল মালিক এজন ইণ্টেলেকচুৱেল জিহাদী তেওঁ যিবিলাক কৈ গৈছে সেইবিলাকটো ইণ্টেলেকচুৱেল জিহাদ তেওঁলোকে চলাই গৈছিল কমিউনিষ্ট দলসমূহে সহায় কৰিছিল সৈয়দ আব্দুল মালিকৰ জিহাদত পুনৰ বিতৰ্কিত মন্তব্য হাজুৰ বিধায়ক শিলাদিত্য দেৱ আমাৰ সৈয়দ মালিক তেওঁ বুদ্ধিজীৱী কবি এজন আছিলে কিন্তু তেওঁ যিবিলাক কৈ গৈছে সেইবিলাকটো ইণ্টেলেকচুৱেল জিহাদ তেওঁলোকে চলাই গৈছিল অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিজনক জেহাদী বুলি আখ্যা শিলাদিত্য দেৱৰ বুদ্ধিজীৱী কবি সৈয়দ আব্দুল মালিকে ইণ্টেলেকচুৱেলি চলাইছিল অসমত জেহাদ জীৱনে মৰণে মই চিৰদিন অসমীয়া এই কবিতা ৰচনা কৰা সৈয়দ আব্দুল মালিকক অপমান বিধায়ক শিলাদিত্য দেৱৰ বিধায়ক টিকেট হেৰুৱাৰ ভয়ত ইয়াৰ পূৰ্বেও শিলাদিত্যই বিতৰ্কিত ধৰ্মীয় মন্তব্য দি দিল্লীৰ দৃষ্টি আকৰ্ষণ কৰাৰ চেষ্টা চলাইছিল বিজেপি ত্যাগৰ নাটকো ৰচনা কৰিছিল অকৰ্মণ্য বিধায়ক শিলাদিত্য দেৱে কিন্তু এয়া যেন চৰম পৰ্যায় কেৱল ৰাজনৈতিক মুনাফা আদায়ৰ বাবে সাহিত্য একাডেমি পদ্মভূষণ পদ্মশ্ৰী সন্মান লাভ কৰা এজন মহান অসমীয়া কবিক চৰম অৱমাননা কৰিছে আমাৰ সৈয়দ মালিক তেওঁ বুদ্ধিজীৱী কবি এজন আছিলে কিন্তু তেওঁ যিবিলাক কৈ গৈছে সেইবিলাকটো ইণ্টেলেকচুৱেল জিহাদ তেওঁলোকে চলাই গৈছিল প্ৰত্যেকটা মানুহ তেওঁলোকৰ কিন্তু প্ৰত্যেকটা সময়ত আজি কমিউনিষ্ট পাৰ্টীত তেওঁলোকে মানে সহাৰি কৰে আজি তেওঁলোকৰ সাহস ইয়াতে বাঢ়িছে কাৰণে আজি AODFৰ জন্ম ইয়াতে হ'ব পাৰিছে সেইকাৰণে মানে অসমৰ যিটো পৰিস্থিতি তাক যদি নিয়ন্ত্ৰণ কৰিব লাগে তেতিয়াহ'লে আমাৰ ফৰ্চত আৰু পাৱাৰ দিব লাগিব আৰু পাৱাৰ পাব লাগিব তেতিয়াহ'লে আমি আমাৰ খিলঞ্জীয়া মানুহসকলক আমি সুৰক্ষিত কৰিব পাৰিম কিন্তু তথাপিও নিশ্চুপ হৈ শুনি আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমীয়াক অপমান কৰা বিজেপিৰ কাৰণে এতিয়া সাধাৰণ কথা সৈয়দ আব্দুল মালিক ছাৰক অপমান কৰাৰ বাবে চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছিল ৰূপাৰাণী নামৰ এগৰাকী অধ্যাপিকাক কিন্তু শিলাদিত্য দেৱৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সাহস হ'বনে সৰ্বানন্দ সোণোৱালৰ নিউজ ডেস্ক রিপোর্ট দ্য হরাইজন।